নাম তো কি নাম তোমার কোনটি কি নাম তোমার নাম ওহো মাস্কখান খুলি দেচোন বেয়া যদি নাপ ইমান হেনসাম লড়া এই সমগ্র অসমত চলি আছে মেট্রিক পরীক্ষা আর মেট্রিক পরীক্ষার আজি হয়েছে দ্বিতীয়টো দিন আর দ্বিতীয়টো দিন আমি রিপোর্টারের রূপত আছো আমি স্টুডেন্টের পর প্রতিক্রিয়া লম সো মোর ইন্টারভিউ মারি লৈছো গুড মর্নিং বন্ধু বান্ধবী সকল পুনৰ এটি নতুন ভিডিও লৈ সবাই আছে স্বাগতম জনাইছো কন্টি ৰবাচোন এক মিনিট কি নাম তোমার তোমার কি নাম এক মিনিট বেয়া যদি নাম প্লিজ এটা রেসপেক্ট দিয়া কিমান মান কোয়েশ্চন করলা তুমি রিয়েল নাম্বারসর পৰা কোয়েশ্চন আছে না প্রথম বাস্তব সংখ্যা আগতে তুমি টেস্ট পেপার ফলো করেছিলা না ভিতরত কিবা অসুবিধা পাইছা নাকি নাই পোৱা না ইংলিশের তুলনায় ভাল হয়েছে না অলপ টান আছিল অলপ টান আহিছে ঠিক আছে বাৰু কি নাম আছিল থ্যাংক ইউ পরিস্মিতা থ্যাংক ইউ নেক্সট এক্সাম ৰবাচোন মাস্কখান খুলি দিয়াছো বেয়া যদি নাম মাস্কখান খুলি দিয়াচোন বেয়া যদি নাম ইমান হেনচাম লড়া এই কি বুলি কয় কিমান নাম্বাৰৰ কল্লা আজি গোটেই এম চি কিউ কিমান আছে পঞ্চল্লিশ মাৰ্ক গোটেই কচ্ছ বাকী সূত্ৰৰ গণিত আছে বাস্তৱ সংখ্যাৰ পৰা কিমান নম্বৰ আছে প্ৰথম চেপ্টাৰ শুনাচোন কি নাম তোমাৰ তুমি আহা কি নাম কুমাৰেশ শৰ্মা মাস্কখান খুলি দিয়াচোন বেয়া যদি নোপোৱা আচ্ছা আৰু তোমাৰ নাম আগতে সিম্পল অলপ বেলেগ হৈছে ঠিক আছে নেকি বাকী ডিউটি কেনা ভিতৰত ঠিক আছে বাৰু কি নাম তোমাৰ তোমাৰ নাম কি ভণ্টি কৃষ্ণা কেনে আছে পৰীক্ষা ঠিক আছে ইংৰাজী তুলনাত ভাল হৈছে কি নাম তোমাৰ কোৰ স্কুল হয় নেকি মানে কিমান মান কল্লা মাস্কখান খুলি দিবা নেকি যদি বেয়া নাপাওঁ হ্যাঁ ঠিক আছে বাৰু নো প্ৰব্লেম আৰু বাকী ৰিয়েলছ নাম্বাৰৰ পৰা কিমান কোৱেশ্যন আছে প্ৰথম চেপ্টাৰৰ পৰা বহু বৰ্ডৰ পৰা কোৱেশ্যন আহিছে না আইছি তাৰপিছত নিউমেৰিকেল এই আহিছে না নিউমেৰিকেলছ আইছি কেলকুলেটিভ আছিল নেকি পেপাৰ তুমি আগতে টেষ্ট পেপাৰ ট্ৰাই কৰিছিলা মডেল পেপাৰ কৰিছিলা অ'কে তাৰ পৰা কমন আহিছিল ঠিক আছে বাৰু থেংক ইউ চ' মাছ কি নাম আছিল অ'কে জুৰি ভাল লাগে কি নাম বৰেখা কেনে আহিছে পৰীক্ষা বেছি ভাল হ'ল ইংৰাজীৰ তুলনাত আজি অলপমান টান আহিছে নেকি কেনে আহিছে পৰীক্ষা হয় নেকি অ' ভাইটি এক্সকিউজ মি কি নাম তোমাৰ হয় নেকি তোমাৰ নাম আৰু তোমাৰ নাম ৰবাচোন কেনে আহিছে পেপাৰ ইংৰাজীৰ তুলনাত সহজ পাইছ ইংৰাজীৰ তুলনাত অলপ ৰিয়েল নাম্বাৰছৰ পৰা কিমান কুৱেশ্যন আহিছে প্ৰথম চেপ্টাৰৰ পৰা কিমান কুৱেশ্যন আহিছে এম চি কিউ কিমান আহিছে দণ্ডচিত্ৰ আহিছে আগতে তুমি টেষ্ট পেপাৰ ট্ৰাই কৰিছিলা কৰা নাই বাকী আগৰ পেপাৰবিলাক ফ'ল' কৰিছিলা নাই আজি ডাইৰেক্ট মানে কিতাপৰে আউট অফ চিলেবাছ কিবা আহিছে ভিতৰত কিবা ডিষ্টাৰ্ব পাইছ নাই পোৱা থেংক ইউ চ' মাছ ভাল হৈছে টান হৈছে বাকী এম চি কিউ কিমান কৰছ এম চি কিউ পৰা গোটেই কৰছ ঠিক আছে বাৰু দণ্ডচিত্ৰ প্ৰশ্ন আহিছিল না ৰিয়েল নাম্বাৰছৰ পৰা কিমান আছিল ফাৰ্ষ্ট চেপ্টাৰ আই উড লাইক টু চে প্ৰথম চেপ্টাৰৰ পৰা কিমান আছিল ছেভেণ্টিমান তো আজিৰ ভিডিঅ'টো এইখিনি আছিল আৰু আপোনালোকৰ কেনে লাগিছে জনাব আৰু যিমান পাৰোঁ সিমান আপোনালোকক প্ৰতিক্ৰিয়া দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ বাকী নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ তো তেতিয়ালৈকে জোনদাক দিয়া বিদায় থেংক ইউ অঁ ৰবা এক মিনিট ইমান ধুনীয়া ল'ৰা কি নাম তোমাৰ কওক ৰিমন বৰ্মন কেনে আহিছে পৰীক্ষা